নমস্কাৰ, আজি আমি আলোচনা কৰিম অসমৰ প্ৰথম ব্যক্তিসকলৰ বিষয়ে। এই প্ৰশ্নবোৰ বহুতেই গুৰুত্বপূৰ্ণ হয় যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে। আসাম পুলিচ APRO কনষ্টেবল হওক বা SI বা ADRE যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ। গতিকে অলপো পলম নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা উল্লেখ কৰি দিছোঁ যে ভিডিঅ'টোৰ শেষত এটা স্পেচিয়েল ছাৰপ্ৰাইজ আছে। গতিকে স্পেচিয়েল ছাৰপ্ৰাইজটো মিছ নকৰিব। আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন, প্ৰথম স্বাধীন ভাৰতৰ অসমীয়া মুখ্যমন্ত্ৰী কোন আছিল? তো অপশ্যন কেইটা দিয়া আছে, গোপীনাথ বৰদলৈ, তৰুণ গগৈ, বিষ্ণুৰাম মেধি নে সৈয়দা আনোৱাৰা টাইমুৰ। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, গোপীনাথ বৰদলৈ। দ্বিতীয়টো প্ৰশ্ন, প্ৰথম স্বাধীন ভাৰতৰ অসমৰ ৰাজ্যপাল কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ ইণ্ডিপেণ্ডেণ্ট আছাম? অপশ্যনছ কেইটা, ফখৰুদ্দিন আলী আহমেদ, ছাৰ মহম্মদ ছালে আকবৰ হায়দাৰী, বিষ্ণুৰাম মেধি নে জ্যোতিপ্ৰসাদ আগৰৱালা। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, ছাৰ মহম্মদ ছালে আকবৰ হায়দাৰী। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন চিফ মিনিষ্টাৰ অফ আছাম? অপশ্যন কেইটা, সৈয়দা আনোৱাৰা টাইমুৰ, প্ৰতিমা বৰুৱা পাণ্ডে, মামণি ৰয়ছম গোস্বামী নে স্নিগ্ধা মহন্ত। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, সৈয়দা আনোৱাৰা টাইমুৰ। 25টা কুৱেশ্যনৰ ভিতৰত আপোনাৰ কেইটা শুদ্ধ হয় লাষ্টত কমেণ্ট ছেকশ্যনত জনাই দিব। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথমগৰাকী ACS বিষয়া কোন আছিল? অপশ্যন কেইটা, আনন্দৰাম বৰুৱা, বিষ্ণুৰাম মেধি, ফখৰুদ্দিন আলী আহমেদ নে লক্ষীনন্দন বৰুৱা। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, আনন্দৰাম বৰুৱা। তেখেত প্ৰথমগৰাকী ICS বিষয়াও হয়। নেক্সট কুৱেশ্যন, ভাৰতৰ যিকোনো ৰাজ্যৰ প্ৰথমগৰাকী অসমীয়া ৰাজ্যপাল কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু বিকাম দ্য গভৰ্ণৰ অফ এনি ইণ্ডিয়ান ষ্টেট। অপশ্যন কেইটা, বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ, ফখৰুদ্দিন আলী আহমেদ নে লক্ষীনন্দন বৰুৱা। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, বিষ্ণুৰাম মেধি। কুৱেশ্যন নম্বৰ 6, ভাৰতৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথমগৰাকী অসমীয়া কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন ফ্ৰম আছাম টু বিকাম দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া। অপশ্যন কেইটা, বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ নে ফখৰুদ্দিন আলী আহমেদ নে ৰঞ্জন গগৈ। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি, ফখৰুদ্দিন আলী আহমেদ। নেক্সট কুৱেশ্যন, উচ্চতম ন্যায়ালয়ৰ প্ৰথমগৰাকী অসমীয়া ন্যায়াধীশ কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ জাষ্টিছ অৱ দ্য সুপ্ৰিম কোৰ্ট। অপশ্যন এ, পাৰ্বতী কুমাৰ গোস্বামী, বি, হুলিৰাম ডেকা, চি, ৰঞ্জন গগৈ নে অপশ্যন ডি, বোগেশ্বৰ বৰুৱা। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, পাৰ্বতী কুমাৰ গোস্বামী। নেক্সট কুৱেশ্যন, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমগৰাকী অসমীয়া ন্যায়াধীশ কোন আছিল? অপশ্যন কেইটা আছে, পাৰ্বতী কুমাৰ গোস্বামী, হুলিৰাম ডেকা, ৰঞ্জন গগৈ নে ছাৰ মহম্মদ ছালে আকবৰ হায়দাৰী। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, হুলিৰাম ডেকা। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 9, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথমগৰাকী মুখ্য ন্যায়াধীশ কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ চিফ জাষ্টিছ অৱ দ্য সুপ্ৰিম কোৰ্ট। অপশ্যন কেইটা হ'ল, পাৰ্বতী কুমাৰ গোস্বামী, ৰঞ্জন গগৈ, হুলিৰাম ডেকা নে ফখৰুদ্দিন আলী আহমেদ। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, ৰঞ্জন গগৈ। কুৱেশ্যন নম্বৰ 7 আৰু 9 একে যেন লাগিছে যদিও একে নহয়। কুৱেশ্যন নম্বৰ 9ত মুখ্য ন্যায়াধীশৰ কথা সুধিছে, কিন্তু কুৱেশ্যন নম্বৰ 7ত ন্যায়াধীশৰ কথা সুধিছে। গতিকে আপোনালোকে কুৱেশ্যনটো এবাৰ ভালদৰে পঢ়ি চাব যাতে আনচাৰটো ভুল নহয়। নেক্সট কুৱেশ্যন, এডুকেশ্যন আৰু কালচাৰৰ ওপৰত আছে। কুৱেশ্যন নম্বৰ 10, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ চেঞ্চেলৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি। অপশ্যন কেইটা চাই ল'ব এবাৰ, গোপীনাথ বৰদলৈ, কৃষ্ণকান্ত সন্দিকৈ, বিষ্ণুৰাম মেধি নে লক্ষীনন্দন বৰুৱা। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, কৃষ্ণকান্ত সন্দিকৈ। নেক্সট কুৱেশ্যন, সৰস্বতী বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন? হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু উইন দ্য সৰস্বতী এৱাৰ্ড। অপশ্যন এ, লক্ষীনন্দন বৰা, জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকা নে মামণি ৰয়ছম গোস্বামী। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, লক্ষীনন্দন বৰা। কুৱেশ্যন নম্বৰ 12, অসম ৰত্ন বঁটা লাভ কৰা প্ৰথমগৰাকী মহিলা কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল টু উইন দ্য আছাম ৰত্ন এৱাৰ্ড। অপশ্যনছ কেইটা, মামণি ৰয়ছম গোস্বামী, প্ৰতিমা বৰুৱা পাণ্ডে, আনোৱাৰা টাইমুৰ নে লাভলীনা বৰগোহাঁই। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ, মামণি ৰয়ছম গোস্বামী। নেক্সট কুৱেশ্যন, দাদা চাহেব ফাল্কে বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু উইন দ্য দাদা চাহেব ফাল্কে এৱাৰ্ড। অপশ্যন এ, জ্যোতিপ্ৰসাদ আগৰৱালা, বি, ভূপেন হাজৰিকা, চি, বিষ্ণুৰাম মেধি নে ডি, তৰুণ গগৈ। ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি, ভূপেন হাজৰিকা। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথমগৰাকী চলচ্চিত্ৰ নিৰ্দেশক কোন আছিল? ইয়াৰ আনচাৰটো আপোনালোকে সকলোৱে জানে বুলি ভাবিছোঁ, গতিকে এই আনচাৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। এই আনচাৰটো মই শ্ব' নকৰোঁ।
কুৱেশ্যন নম্বৰ 15 ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথমগৰাকী অসমীয়া শ্বহীদ কোন আছিল অপশ্যন কেইটা চাই ল'ব পিয়লি বৰুৱা নে মণিৰাম দেৱান নে গোপীনাথ বৰদলৈ নে বিষ্ণুৰাম মেধি ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি মণিৰাম দেৱান নেক্সট কুৱেশ্যন আছে স্পৰ্টছৰ ওপৰত অসমৰ প্ৰথমগৰাকী অৰ্জুন বঁটা বিজেতা কোন আছিল হু ৱাজ দ্য ফাৰ্ষ্ট অৰ্জুনা এৱাৰ্ড উইনাৰ ফ্ৰম আছাম অপশ্যন এ ভোগেশ্বৰ বৰুৱা বি মনালিছা বৰুৱা মেহতা চি তলিমেৰেন আও নে ডি লভলীনা বৰগোহাঁই ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ ভোগেশ্বৰ বৰুৱা নেক্সট কুৱেশ্যন এছিয়ান গেমছত সোণৰ পদক বিজয়ী অসমৰ প্ৰথমগৰাকী ব্যক্তি কোন আছিল হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু উইন এ গ'ল্ড মেডেল ইন দ্য এছিয়ান গেমছ অপশ্যন কেইটা ভোগেশ্বৰ বৰুৱা নে তলিমেৰেন আও নে লভলীনা বৰগোহাঁই নে মনালিছা বৰুৱা মেহতা ইয়াৰ সঠিক উত্তৰটো হ'ব ভোগেশ্বৰ বৰুৱা নেক্সট কুৱেশ্যন অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ ৱমেন টু উইন দ্য অৰ্জুনা এৱাৰ্ড অপশ্যন কেইটা চাই ল'ব লাভলীনা বৰগোহাঁই মনালিছা বৰুৱা মেহতা প্ৰতিমা বৰুৱা পাণ্ডে নে মামণি ৰয়ছম গোস্বামী ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি মনালিছা বৰুৱা মেহতা কুৱেশ্যন নম্বৰ 19 অলিম্পিকত অংশগ্ৰহণ কৰা অসমৰ প্ৰথমগৰাকী মহিলা কোন হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ ফিমেল অলিম্পিক পাৰ্টিচিপেণ্ট অপশ্যন কেইটা চাইনা নেহৱাল লাভলীনা বৰগোহাঁই মনালিছা বৰুৱা মেহতা নে মৰিয়ম বেগম ইয়াৰ সঠিক উত্তৰটো হ'ব লভলীনা বৰগোহাঁই যেটো অপশ্যন নম্বৰ বিত আছে আমাৰ কুৱেশ্যন কেইটা প্ৰায় শেষেই হৈছে 25টা কুৱেশ্যনৰ ভিতৰত আমি 20 নম্বৰ প্ৰশ্ন পাই গ'লো এতিয়ালৈকে আপোনালোকে কেইটা প্ৰশ্ন শুদ্ধকৈ দিব পাৰিছে কমেণ্ট ছেকশ্যনত জনাই দিয়ক 20 নম্বৰ প্ৰশ্নটো হ'ল ভাৰতৰ সৰ্বোচ্চ বঁটা ভাৰত ৰত্ন লাভ কৰা অসমৰ প্ৰথমগৰাকী ব্যক্তি কোন হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু উইন দ্য ভাৰত ৰত্ন এৱাৰ্ড অপশ্যন কেইটা চাই ল'ব গোপীনাথ বৰদলৈ ভূপেন হাজৰিকা লক্ষীনন্দন বৰা বিষ্ণুৰাম মেধি ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন এ গোপীনাথ বৰদলৈ কুৱেশ্যন নম্বৰ 21 অসমৰ প্ৰথম দাদা চাহেব ফাল্কে বঁটা বিজেতা কোন হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ ৰিচিপেণ্ট অফ দ্য দাদা চাহেব ফাল্কে এৱাৰ্ড অপশ্যন কেইটা চাই ল'ব ভূপেন হাজৰিকা জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুৰাম মেধি তলিমেৰেন আও ইয়াৰ সঠিক উত্তৰটো হ'ব ভূপেন হাজৰিকা যেটো অপশ্যন নম্বৰ এত আছে নেক্সট কুৱেশ্যন অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথমগৰাকী অসমীয়া কোন আছিল হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু পাৰ্টিচিপেট ইন দ্য অলিম্পিক্স অপশ্যন কেইটা হ'ল ভোগেশ্বৰ বৰুৱা তলিমেৰেন আও লভলীনা বৰগোহাঁই নে গোপীনাথ বৰদলৈ ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি তলিমেৰেন আও নেক্সট কুৱেশ্যন অলিম্পিকত পদক লাভ কৰা অসমৰ প্ৰথম মহিলা কোন আছিল হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ ৱমেন টু উইন এ মেডেল ইন দ্য অলিম্পিক্স অপশ্যন কেইটা হ'ল মনালিছা বৰুৱা মেহতা লভলীনা বৰগোহাঁই মামণি ৰয়ছম গোস্বামী নে প্ৰতিমা বৰুৱা পাণ্ডে ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি লভলীনা বৰগোহাঁই কুৱেশ্যন নম্বৰ 24 অসমৰ প্ৰথম মহিলা সাংবাদিক কোন আছিল হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল জাৰ্নেলিষ্ট ফ্ৰম আছাম অপশ্যন কেইটা হ'ল মামণি ৰয়ছম গোস্বামী হীৰা বৰা প্ৰতিমা বৰুৱা পাণ্ডে নে অৰ্চনা পাণ্ডে ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন বি হীৰা বৰা আজিৰ ভিডিঅ'ৰ অন্তিমটো প্ৰশ্ন অসমৰ প্ৰথম মহাবিদ্যালয় কোনটো হোৱাট ইজ দ্য ফাৰ্ষ্ট কলেজ অফ আছাম অপশ্যন কেইটা চাই ল'ব গুৱাহাটী বিশ্ববিদ্যালয় জে.বি. কলেজ কটন কলেজ ডিব্ৰুগড় বিশ্ববিদ্যালয় ইয়াৰ সঠিক উত্তৰটো হ'ব অপশ্যন চি কটন কলেজ আজিৰ ভিডিঅ'ত এইখিনিয়ে আশা কৰিছোঁ যে এই প্ৰশ্নকেইটাই আপোনাক অলপ হ'লেও উপকৃত কৰিব আৰম্ভণিতে ছাৰপ্ৰাইজ এটাৰ কথা কৈছিলোঁ ছাৰপ্ৰাইজটো হ'ল যদি আপুনি পিডিএফটো বিচাৰে তেন্তে এটা কমেণ্ট কৰি দিব পিডিএফটো আপুনি ফ্ৰীত পাই যাব তাৰ কাৰণে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব যদি চেনেলটো ছাবস্ক্ৰাইব নকৰে তেন্তে পিডিএফটো নাপাব কিন্তু